এতিয়া এইটো হৈছে এটা সাধাৰণ বাক্য কোৱাৰ কাৰণে ছাবজেক্ট ভাৰ অবজেক্ট লাগিবই যিকোনো বাক্য এটা ক'বলৈ এতিয়া আমি জানিলোঁ যে বাক্য কেধৰণৰ থাকে বাক্য চোৱা এছ আৰটিত এফাৰ্মেটিভ নিগেটিভ তাৰ ভাগ যি নহওক তোমালোকে ইমান ডিটেইলছ নেজানিলোঁ চাবা এটা ইতিবাচক বাক্য মই কৰিছিলোঁ মই যাম সেনেকুৱা আৰু এটা নিগেটিভ মই নকৰোঁ মই নেযাওঁ সেইটো ইতিবাচক বাক্যৰ কাৰণে আমাৰ শিকিব লাগিব টেঞ্চ কাল আৰু তাৰপিছত আছে ইণ্টাৰগ্ৰেটিভ প্ৰশ্নবোদক প্ৰশ্নবোধকৰ কাৰণে ইণ্টাৰগেটিভ বুলি তোমালোকে গ্ৰামাৰত পাবা সেইটো শিকিবা নিগেটিভ গ্ৰামাৰত পাবা শিকিবা টেন্স গ্ৰামাৰত পাবা শিকিবা তাৰমানে ইংৰাজী পূৰা অলপ লেংগুৱেজটো ভালকৈ লিখিব পঢ়িব পৰাকৈ তাৰমানে প্ৰথম আমাৰ শিকিব লাগিব টেন্স তাৰপিছত নিগেটিভ তাৰপিছত ইণ্টাৰগ্ৰেটিভ তাৰপিছত ইম্পাৰেটিভ চেণ্টেঞ্চো থাকে আদেশ কৰা অনুৰোধ কৰা উপদেশ কৰা সেইবোৰ লিখাও আমাৰ জানিব লাগিব যে ইংৰাজীত কেনেকুৱা লিখে তাৰপিছত কেতিয়াবা কৰ্তা ব্যৱহাৰ নকৰাকৈ কিছুমান আমি বাক্য কওঁ আকৌ কেতিয়াবা কৰ্মটো গুৰুত্ব দি কওঁ যেনেকৈ কামটো হৈ গ'ল চোৱা ইয়াত ছাবজেক্ট নাই কোনে কামটো কৰি দিলে ছাবজেক্ট নাই যেনেকৈ মই ভাত খাওঁ মই ছাবজেক্টটো আছে কিন্তু ইয়াত নাই সেনেকুৱা ধৰণৰ কাৰণে ভইচ চেঞ্জ তোমালোকে লাহে লাহে সেইবোৰ শিকিবা প্ৰত্যক্ষ বা পৰোক্ষ বাক্যৰ কাৰণে সেনেকুৱাকৈ শিকিবা তাই কৈছিল মই অষ্টম শ্ৰেণীত পঢ়োঁ এইটো প্ৰত্যক্ষ বাক্য তাই কৈছিল যে মই অষ্টম শ্ৰেণীত পঢ়ো সেইটো হৈছে পৰোক্ষ বাক্য সেইবোৰৰ কাৰণে নেৰেচন শিকিব লাগিব যি নহওক তোমালোকে প্ৰথম জানিব লাগিব আৰু যেতিয়াই চাবা যে এই কি এটা গ্ৰামাৰ তোমালোকে শিকি লৈছা তাৰমানে মোটামুটি তোমালোকে ইংৰাজী বাক্য লিখিব আৰু পঢ়িব অ পাৰিবা বা বুজি পাবা তাৰপিছত চোৱা আজি এতিয়া এতিয়া এটা কথা কোৱাচোন মোৰ এই বাক্যটো শুদ্ধ হৈছে নে নাই মই যোৱাকালি তাত যাম মই যোৱাকালি গৈছো তাত যাম বাক্যটো শুদ্ধ হৈছে কেতিয়াও হোৱা নাই কেলৈ কৈ আছো যোৱাকালি যোৱাকালি ক'লে মোক ক'ব লাগিছিলে যে গৈছিলোঁ আৰু যদি জাম কৈছোঁ তেনেহ'লে অহাকালি তাৰমানে সময়ৰ লগত মিলাই মই এই ভাৰটো মানে ক্ৰিয়াটো লিখিব নোৱাৰিলোঁ জামটো যোৱাটোতো ভাল হয় ক্ৰীড়াটো লিখিব নোৱাৰিলোঁ তাৰমানে এইটো কি মোৰ ভুল হৈছে হয় নে নহয় নহয় তই মই যোৱাকালি কি লিখিব লাগিছিলে গৈছিলোঁ তাৰমানে মই বেকাৰণ নেজানো আৰু বেকাৰণত কি নাজানো জানা এই টেন্স নেজানো মই টেন্সটো কাল তাৰমানে যোৱাক কালিৰ লগত আমি কি লিখিম গৈছিলো মই তাই এতিয়া কামটো কৰি আছিল হৈছে নে কথাটো সেইটো মোৰ ভুল হৈছে এতিয়া লিখিছো ত কৰি আছিল নহয় কৰি আছে হ'ব এইটো মোৰ ভুল হৈছে কি হৈছে কৰি আছে উম তাৰমানে এইটো এতিয়াৰ লগত মিলাই যিটো ক্ৰিয়া লিখিব লাগিছিলে মই লিখিব নোৱাৰিলো তাৰমানে মোৰ ভুল হৈছে অহা বছৰ আমি শ্বিলংলৈ গৈ গৈছিলো এইটো চোৱা আকৌ অহা বছৰ হা হাই নাই গৈছিলো কেনেকুৱা হ'ব অহা বছৰ আমি শ্বিলং লৈ সেইটো ভুল দেখিছো কি হ'ব যাম তাৰমানে মোৰ কিহৰ জ্ঞান নাই এই বাক্যটো সময় অনুযায়ী বাক্যটো ব্যৱহাৰ কৰাৰ জ্ঞান নাই তাৰমানে মোৰ কিহৰ জ্ঞান নাই জানা টেন্স কাল ঠিক আছে তাৰমানে এই ছেইম এনেকুৱা ধৰণৰ বাক্য যেন সময় অনুযায়ী আমি লিখিব বা পঢ়িব পাৰো সেইটো কাৰণে আমাৰ শিকিব লাগিব কি টেন্স এতিয়া তোমালোকক এটা সাধু কম সাধুটো কি জানা এজন মানু আছে যার নাম আসে টেন্স অসম কাল মানুষজনের তিনটা পুতেক আসে প্রেজেন্ট টেন্স পাস্ট টেন্স ফিউচার টেন্স যেতার টাইটেল তলত তলতো লগত লওয়া না নিকিতা শইকিয়া শকিয়াটা লাস্টর সিহতিও এনে দেওয়ার নামের স প্রেজেন টেন্স পাস্ট টেন্স ফিউচার টেন্স এই এফ ইউ টি ইউ ই ফুটু উচ্চারণ নকরবা এফ ইউ টি ইউ আর ইটোর উচ্চারণ হচ্ছে মানে লিখি দিছ উ দেই আকৌ ইহঁতৰো পৰিয়াল হৈছে ইহঁতৰ পৰিয়াললৈও ইহঁতৰো ল'ৰা ছোৱালী আছে আকৌ ইহঁতৰ ল'ৰা ছোৱালী নতুন আধুনিক তোমালোকে এতিয়া নতুন নতুন যেনেকৈ নিয়ম ওলোৱা ইহঁতে কি কৰিছে বোলে নহয় আমি দেউতাৰ নামটো আগত লগাম তাৰপিছত নিজৰ নাম লগাম তো প্ৰথম ল'ৰা তেখেতৰ প্ৰেজেণ্টেঞ্চৰ প্ৰথম ল'ৰা হৈছে প্ৰেজেণ্ট ইনডিফিনিট প্ৰেজেণ্ট ইনডিফিনিট ই আই এন ডি আই এফ আই এন আই টি কিন্তু মৰমৰ প্ৰথম ল'ৰা ছোৱালী চবৰ মৰমৰ সেইকাৰণে দুটা নাম মৰমত থৈ দিলে প্ৰেজেণ্ট ইনডিফিনিট বা ছিম্পল প্ৰেজেণ্ট বুলি লিখে এটা টাইট দেউতাকৰ নাম আগত লগাই এটা পিছত লগাই মৰমৰ সেইকাৰণে দুটা নাম থৈ দিলে মনত থাকিব প্ৰেজেণ্টেঞ্চৰ প্ৰথম পুতেকৰ নাম প্ৰেজেণ্ট ইনডিফিনিট আৰু চিম্পল প্ৰেজেণ্ট ছেকেণ্ড পুতেকৰ নাম প্ৰেজেণ্ট কণ্টিনিউছ প্ৰেজেণ্ট কন্টিনিউয়াস থার্ড পুতে কোন নাম প্রেজেন্ট পারফেক্ট যেতিয়া চারি নম্বর আর এজটা পুতে হল তেতিয়া ইহতি নাম নাই ইহত কি নাম থব বিচারি পয় না তেতিয়া আর কি করব প্রেজেন্ট তো লগাব লাগবে সব পুতেকর নামর আগত প্রেজেন্ট আছে তেতিয়া কি করলে এই পাৰফেক্ট আৰু কণ্টিনিউছ মিলাই দুজনৰ নাম মিলাই তাৰ নাম থৈ দিছে ভাবি লোৱা এজনৰ নাম ময়ূৰ আৰু এজন নাম পংখী বা একো নাম তিনি নম্বৰ ছোৱালীৰ নাম ৰাখি দিলে ময়ুৰ পংখী তেনেকুৱাকৈ তাৰ নামো ল ৰাখি দিলে কি যেন পাৰফেক্ট কণ্টিনিউছ পাৰফেক্ট কণ্টিনিউছ এতিয়া যদি এই তাৰ নাম ৰাখোতে যদি সিহ নাম বিচাৰি নেপালে এতিয়া এইবোৰ পৰিয়ালৰ ল'ৰা ছোৱালীৰ নাম কি থ'ব সেইকাৰণে ইহঁতি কি কৰিলে সেইবোৰৰ নামো বিচাৰি নেপালে ইহঁতৰ নামো এনেকৈ থৈ দিলে খালী বাপেকৰ নামটো চেঞ্জ কৰি দিলে যেনেকৈ ধৰা প্ৰেজেণ্ট আছিলে ইয়াত হৈ গ'ল পাষ্ট ইনডিফিনিট বুজি পাইছানে মনত থাকিব ইনডিফিনিট এইবোৰ তোমালোকে লিখিবাচোন আকৌ এইটো কি হ'ব চিম্পুল প্ৰেজেণ্ট আছে এইটো মোক লিখি চাৰ্ট বনাই দেখাবাটো কণ্টিনিউ আছে এইটো হৈ গ'ল পাষ্ট কণ্টিনিউছ কেলৈ তাৰ নাম ৰাখোতে যদি নাম বিচাৰি নাপালে ইয়াৰ নাম ক'ৰ পৰা হ'ব সেইকাৰণে ছেইম টু ছেমে থৈ দিছে প্ৰেজেণ্ট পাৰফেক্ট পাষ্ট পারফেক্ট প্রেজেন্ট পারফেক্ট কন্টিনিউ পাস্ট পারফেক্ট কন্টিনিউ তার নাম বিচারি নাই থিলে ফিউচার ফিউচার ইনডিফিনিট বা সিম্পল ফিউচার দুই নম্বর ফিউচার এই তোমাদেরকে যদি ভালকে জানা তেনে হলে সেবরও পারি যাবা কেলে ইহি চারি নম্বরতে নাম বিচারি তার আৰু তার নাম মিলি দিলে ইহঁতৰ নামও সেম টু সেম থাকে তোমালকে লিখবা মোক চাট বনায় দেখাবা তোমালকে